নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ গুৱাহাটী হাই ক'ৰ্টৰ যি এল ডি এ কপি ষ্টৰ এক্সাম হোৱাৰ কথা আছিলে তাৰে এডমিট কাৰ্ড আজি মুকলি কৰিলে ত' কিদৰে ৰোল নম্বৰ পাব বা এডমিট কাৰ্ড কিদৰে ডাউনলোড কৰিব ভিডিঅ'টোত কম সময়তে আপোনালোকক দেখুৱাই দিম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে আহিব আছাম জবছ নিউজ ডট ইন ইয়াতে সকলোবিলাক লিংক দিয়া আছে আৰু কেণ্ডিডেটৰ লিষ্টটো আপোনালোকে প্ৰথমতে চাই ল'ব লাগিব ইয়াতে আৰু সেই লিষ্টত আপোনাৰ নামটো কেই নম্বৰ মানে কোনটো ৰোল নম্বৰ দিছে আপোনাৰ নামৰ অনুসৰি সেই ৰোল নম্বৰটো ল'ব লাগিব আৰু ডেট অফ বাৰ্থটো বহুৱাই দিলে এডমিট কাৰ্ডটো ডাউনলোড হ'ব এতিয়া কথা হৈছে এই প'ষ্টকেইটাৰ বাবে আপুনি যদিহে এপ্লাই কৰিছিল তেতিয়াহে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব কাৰণ গুৱাহাটী হাইক'ৰ্টৰ দুটা ভেকেঞ্চি আহিছিলে প্ৰথমতে তিনিখন জিলাৰ হোজাই চৰাইদেউ আৰু চাউথ হলমাৰা এই গোটেইকেইখন জিলামিলে প্ৰায় আশীটা পোষ্ট আহিছিলে তাৰপাছত পুনৰ দুশ সাত্ৰিছটা পোষ্ট আহিছিলে কিন্তু দুশ সাতত্ৰিছটা পোষ্টৰ এতিয়ালৈকে এডমিট কাৰ্ড বা এক্সাম ডেটৰ কথা উল্লেখ কৰা নাই কিন্তু এই যি আশীটা পোষ্ট আছিলে এইকেইটাৰ বিষয়ে উল্লেখ কৰিছে আৰু এইকেইটাৰ সম্পূৰ্ণ ছিলেবাছ কভাৰ কৰাকৈ এইখন পি ডি এফ কেইটা বনোৱা হৈছে বৰ্তমান এইখন নাইণ্টি এইটত দি থকা হৈছে পূৰ্বৰ গুৱাহাটী হাই কোৰ্টৰ প্ৰশ্ন কাকত আৰু অন্যান্য জি কে মেথছ কাৰেণ্ট এফেয়াৰ্ছ সকলো টুপিক ইয়াতে লাভ কৰিব ইয়াতে লিংকটো দি দিছোঁ অথবা আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব তো যদি আপোনালোকে গম নাপায় এইখিনি পদৰ এপ্লাই হৈছিলে তিনি এপ্ৰিলৰ পৰা সোতৰ এপ্ৰিলৰ ভিতৰত কিন্তু যি দুশ সাতত্ৰিছটা পোষ্ট সেইখিনি জুলাই আগষ্ট মাহত এপ্লাই হৈছিলে ত' ইয়াতে একেবাৰে তলত লিংকটো দি দিছোঁ লিষ্ট অফ কেণ্ডিডেটছ ফৰ দ্য প'ষ্ট অফ এল ডি এ কপিজ ফৰ চৰাইদেউ হোচাই আৰু চাউথ হলমাৰা ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক হেয়াৰত আৰু ইয়াতে যিখন লিষ্ট সেইখন ওলাব আৰু ইয়াতে আপোনালোকে আপোনালোকৰ ৰোল নম্বৰটো পাব চাওক ইয়াতে ৰেজিষ্ট্ৰেশ্যন ক'ডটো ইয়াতে আছে আৰু এই অনুসাৰে ইয়াতে ৰোল নম্বৰ এহেজাৰ একৰ পৰা আৰম্ভ হৈছে আপোনাৰ নামটো ইয়াতে চাই লওক এই লিষ্টখনত প্ৰায় সাত হাজাৰ কেণ্ডিডেটৰ নাম ইয়াতে আছে আৰু সেইমতে আপোনাৰ নাম অনুসাৰে এইটো হ'ব ৰোল নম্বৰ ৰোল নম্বৰটো লৈ ল'ব আৰু এই ৰোল নম্বৰটো এতিয়া আমি যিটো এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংক এই লিংকটোত আহিব এই লিংকটোত আহিলে ইয়াতে এডমিট কাৰ্ড ডাউনলোডৰ পেজটো আমি পাম তো এইটো পেজ ইয়াতে সেই ৰোল নম্বৰটো বহুৱাই দিয়ক এহেজাৰ একৰ পৰা আৰম্ভ কৰি লাষ্টলৈকে কোজনটো হয় তাৰপাছত ইয়াতে ডেট অফ বাৰ্থটো লিখি দিয়ক আৰু ইয়াতে কেপচাৰ ক'ডটো সকলোৰে বাবে ইউনিক হ'ব তো এইটো ইয়াতে বহুৱাই চাৰ্জ কেণ্ডিডেট মাৰি দিব আৰু লগে লগে এই পেজটো আহি যাব ইয়াতে আপুনি কিমান পে' কৰিছে আপোনাৰ পে'মেণ্ট ডেট কোনটো জাৰ্নেল নাম্বাৰ কি আৰু আপোনাৰ নাম ইয়াতে থাকিব ইয়াতে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে পি ডি এফ কপিটো ৰাখি ল'ব পাৰে কাৰণ সেইটো পিছত প্ৰয়োজন হৈছে এপ্লিকেশ্যন ফৰ্ম লগতে একনলেজমেণ্টখনো ডাউনলোড কৰি ল'ব পাৰে আৰু একেবাৰে তলত আছে এডমিট কাৰ্ড ডাউনলোড লিংক ত' এডমিটখন এনেকুৱা ধৰণৰ হ'ব ইয়াতে গোটেইখিনি কথা উল্লেখ আছে ৰোল নম্বৰ কেণ্ডিডেট নেম ফাদাৰ্চ নেম আৰু ইফালে পাছপৰ্ট ফটো আৰু ক'ড হ'ব আপোনালোকৰ তো এই কেণ্ডিডেটজনৰ ইয়াতে মংগলদৈ টাউন গাৰ্লছ হাইস্কুলত হ'ব আৰু ৰুম নাম্বাৰটো উল্লেখ আছে ঊনৈছ ডিচেম্বৰ দুহেজাৰ একৈছ তাৰিখে দহ বজাৰ পৰা বাৰ বজালৈকে এই এক্সামটো অনুষ্ঠিত হ'ব আৰু ইয়াতে তলত উল্লেখ আছে ইনষ্ট্ৰাকশ্যনখিনি এইখিনি আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব এডমিট কাৰ্ডটো ডাউনলোড কৰি তো এইখিনিয়ে আছিলে আপোনালোকক জনাবলগীয়া তথ্য আৰু যদি ইংৰাজী মাধ্যমত পি ডি এফ কিতাপখন অসুবিধা পায় তেনেহ'লে অসমীয়া মাধ্যমৰ এখন পি ডি এফ কিতাপো বনোৱা হৈছে এইখনো আপোনালোকে কিনি ল'ব পাৰে এইখনৰ দাম এশ পঁচিছ টকা মুঠ ন হেজাৰ প্ৰশ্ন উত্তৰ পাব সম্পূৰ্ণ অসমীয়া মাধ্যমত ইংলিছ গ্ৰামাৰ আচাম জিকে সকলোটো বিকেটাই আপোনালোকে লাভ কৰিব ত' ভিতৰতো এইখিনি ধন্যবাদ